অলপ ফুৰিবলৈ আহিলোঁ এইফালে, এইফালে পাত্ৰিসু ব্ৰিজ বুলি কয়। নমস্কাৰ, মোৰ নাম শ্ৰী শ্যামল বৰুৱা। তোমাৰ নাম? নমস্কাৰ, মোৰ নাম শ্ৰী জয়নীল বুলি চাগে। আচ্ছা, তোমালোক দুইজনক যদি ইয়াৰ পৰা জঁপিয়াব গৈ পাৰিবানে? অলপ পাৰিবা, ট্ৰাই কৰি চাবা। ঠিক আছে, ট্ৰাই নকৰিবা দেই, সাঁতুৰিব নজনাকে জঁপিওৱাটো ভাল নহয়। হয় নাই? অলপ ধৰি দিব লাগে ন, পানী বৈ আছে, দলংখনো ওখ হয়, হয় নহয়? ইয়াৰ পৰা কিমান হাইটটো কিমান হ'ব পানীলৈকে? 20 ফুট বা 25 ফুট হ'ব, হয় নহয়? কিন্তু ল'ৰাবিলাকে কি কৰিছে, দলঙৰ ওপৰৰ পৰা জঁপিয়াই দিছে, হয় নহয়? জঁপিয়াব পাৰে, হয় নাই? হয় নে? মাউণ্টটো সোমাইছে, বহুত ৰিক্স আছে, হয় নাই? এনেকে কৰিব লাগে নে নালাগে? নালাগে, বহুত ৰিক্সি বস্তু, বহুত ৰিক্সি হয় ন, লাইফটো ইমান ইজি নহয় ন, ইজি নহয় ন, এবাৰ মৰাৰ পিছত এইটো লাইফ ঘূৰি নাহে। আচ্ছা, ঠিকে আছে, ডুবি গ'লে এবাৰ কোনো বচাব নোৱাৰে, বচাব নোৱাৰে, হয় নাই? আৰু পানীৰ তলত যদি খুটা কিবা কিবি থাকিব পাৰে, হয় নাই? নেদেখা বস্তু থাকিব পাৰে, হয় নাই? সেই ক্ষেত্ৰত কি হ'ব, যদি ওপৰৰ পৰা জঁপিয়াই দিওঁতে খুন্দা খাই দিয়ে, তাতে বাচিবনে? আৰু যদি মাথাত নালাগে কি হ'ব, বুকুত যদি লাগি যায়, বুকু ফাটি যাব, হয় নাই? গতিকে ইমান ৰিক্স নোলোৱাটো ভাল, হয় নাই? সেইটো কৰিব নালাগে, হয় নাই? পাৰিলেও কৰিব নালাগে, হয় নাই? কাক দেখুৱাব, হয় নাই? যদি জীৱনেই নাথাকে কাক দেখুৱাব, দেখাব কাক, কি ভেলু আছে, হয় নাই? দুখ নাপায় ন, মাক দেউতাকে বহুত দুখ পাব। আচ্ছা ঠিক আছে, হ'ব, মাক দেউতাকে দুখ পাব, হয় নাই? মাক দেউতাকেতো বহুত কষ্ট কৰি ডাঙৰ দীঘল দীঘল কৰিলে, ল'ৰা ছোৱালীটো ঘূৰি নাপায় নহয়, এবাৰ এনেকে এৰিও দিব নালাগে, ইয়াৰ পৰা গ'ল, ঘৰলৈ গ'লগে, সাঁতুৰি গৈছে। এইখন হৈছে লখিমপুৰ মাজুলী সংযোগী দলং, দলংখন আছে খেৰসুতি নদীৰ ওপৰত, আৰু ইয়াতে সৰু ল'ৰা ছোৱালীবিলাকে ওপৰ দলঙৰ ওপৰৰ পৰা জাঁপ দি খেলি আছে, আৰু এই জাঁপ দি খেলাটো কিমান বিপদজনক সেইটো আপোনালোকে দেখিব, চাই থাকক। এই ল'ৰাজনে পানীৰ পৰা প্ৰায় 20 ফুটমান ওপৰত থিয় হৈ আছে আৰু ওপৰৰ পৰা জাঁপ দিব, চাওক খুঁটাটোৰ ওপৰত কেনেকৈ থিয় হৈছে। অ' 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 অলপতে পিছলিছিলে আৰু, কাৎচিত যদি পিছলি পৰে তেতিয়া তলত পানীৰ তলত থকা খুঁটাটোত লাগি যাব, কিমান বিপদজনক হ'ব পাৰে। এই ল'ৰাটো যে বহিছে তাত খুঁটা আছে পানীৰ তলত নেদেখি, আৰু এনেকৈয়ে পানীৰ পৰা খুঁটা এদি ওপৰলৈ এজন এজনকৈ উঠি আহিছে আৰু ওপৰৰ পৰা জাঁপ দিব। নিয়ম কোনো চমৎকার
আৰু লৰাবিলাকলৈ এটাই অনুৰোধ, যাতে এনেকৈ নেখেলে, সেয়া ভৱিষ্যত ঘূণীয়া কৰি দিব পাৰে আৰু গোটেই জীৱনটো কাৰোবাৰ বোজা হৈ থাকিব। আজিৰ ভিডিঅ' ইমানেই। যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব।